স্বাধীনতাৰ 75 বছৰৰ পাছত অৱশেষত বিদ্যুতৰ পোহৰ পৰিল বোকাহাটৰ এখন গাঁৱত। চৰকাৰৰ দ্বাৰা চৰম উপেক্ষিত তথা প্ৰতিষ্ঠাকালৰ পৰা 100 বছৰ সম্পূৰ্ণ হোৱা গাঁওখনত ইয়াৰ পূৰ্বে পৰা নাছিল বিদ্যুতৰ পোহৰ। বিজ্ঞানৰ সভ্যতাক চূড়ান্ত উপলুঙা কৰি ইয়াৰ পূৰ্বে অন্ধকাৰত বাস কৰি আহিছিল বোকাহাট বিধানসভা সমষ্টিৰ অন্তৰ্গত মৰিধনশিৰ গাঁও পঞ্চায়তৰ অধীনত বহি হোৱা বেজগাঁৱৰ অৰ্ধশতাধিক পৰিয়ালে। কৃষিমন্ত্ৰী অতুল বৰাৰ গৃহ সমষ্টিৰ এইখন গাঁৱত প্ৰতিষ্ঠা কালৰে পৰা নাছিল বিদ্যুতৰ যোগান। নাই বাট পথৰ সুচল ব্যৱস্থাৰ লগতে কণ কণ শিশুসকলক প্ৰাথমিক শিক্ষা প্ৰদানৰ বাবে নাই কোনো অংগনবাড়ী কেন্দ্ৰ। ইফালে বান অধ্যুষিত অঞ্চল হোৱা হেতুকে বাৰিষা আহিলেই বান বিভীষিকাৰ লগতে অন্ধকাৰত ডুব যোৱা গাঁওখনলৈ বন্য জন্তুৰ আগমনত হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছিল গাঁওবাসীৰ মাজত। উল্লেখযোগ্য যে প্ৰতিষ্ঠা কালৰে পৰা 100 বছৰ অতিক্ৰম কৰা গাঁওখনত বাট পথৰ সমস্যা সমাধানৰ লগতে বিদ্যুৎ যোগানৰ দাবীত গাঁওবাসীয়ে বিগত সময়ছোৱাত বহুবাৰ প্ৰতিবাদ কৰি আহিছিল যদিও উক্ত প্ৰতিবাদক আওকাণ কৰি কাৰ্যকালৰ এটা দিনো গাঁওখন উপস্থিত হোৱা নাছিল বোকাহাটৰ বিধায়ক অতুল বৰা। ইফালে উপেক্ষিত গাঁওখনত 2021 চনত প্ৰথমবাৰৰ বাবে উপস্থিত হৈছিল নিউজ নেষ্টৰ সাংবাদিক। বোকাহাটৰ বহি হোৱা বেজগাঁৱৰ জীৱন সংগ্ৰামৰ কাহিনী তুলি ধৰি আমি পৰিৱেশন কৰিছিলোঁ ধাৰাবাহিক বাতৰি। গা লৰিল চৰকাৰ প্ৰশাসনৰ, অৱশেষত বহি হোৱা বেজগাঁৱলৈ আহিল বিদ্যুতৰ পোহৰ। উৎফুল্লিত হৈ পৰিছে এতিয়া গাঁওবাসী, স্থানীয় বিধায়কৰ লগতে চৰকাৰক কৃতজ্ঞতা জনালে গাঁওবাসীয়ে। ভাল, একেবাৰে মানে সুখী সুখী আৰু অনুভৱটো হৈছে আৰু আমাৰ, মানে আনন্দ, আমি নিজৰ মাজতে বহুত আনন্দিত। মই মাননীয় বিধায়ক মহোদয়লৈ বহুত মানে ধন্যবাদ জ্ঞাপন কৰিছোঁ, যিহেতু অতদিনৰ ঘোৰ আন্ধাৰ ভাঙি আমাক জোনাকৰ জেউতিৰে চৌদিশ পোহৰাই তুলিছে, গতিকে আমাৰ বহুত বহুত ধন্যবাদ মাননীয় বিধায়ক মন্ত্ৰীলৈ। আৰু আমাৰ যাতে ৰাস্তা ঘাট অলপ ভাল কৰিব লাগে, যাতে ল'ৰা ছোৱালীৰ অহা যোৱা পঢ়া লিখাৰ কাৰণে অলপ ভাল হওক, বেমাৰী চেমাৰী ইমাৰ্জেঞ্চিত নিবলৈ ভাল হওক। হয়, পঢ়িব পৰা হৈছে আৰু আমাৰ এইটো এটা মানে আশা, এতিয়া ল'ৰা ছোৱালী আমাৰ ভাল শিক্ষা পাব আৰু ভৱিষ্যতলৈ উন্নতি পথত যাব আৰু আগবাঢ়িব বুলি আমি ভাবিছোঁ। লগতে বিদ্যুৎ যোগানৰ দৰে সুচল যাতায়াতৰ বাবেও ব্যৱস্থা গ্ৰহণ কৰিবলৈ চৰকাৰলৈ আহ্বান জনালে গাঁওবাসীয়ে। পালোঁ আমাৰ ৰাস্তা পদূলিও ভাল কৰি দিয়ক, আমাৰ ইয়াত যদি এটা বেমাৰী যদি ডেড বডি হৈ যায় ভাল কৰি নিয়ে, যেনেকৈ এই চাঙি বনাই পেলাই পুতিবলৈ নিয়ে, সেই তেনেকুৱা অৱস্থাত মানুহ এই ধ্বংসী মুখলৈকে নিয়ে, ইমান অসুবিধা নহয় কি ক'ম আৰু। নাই গাড়ী মটৰ কেনেকৈ আহিব এইটো ৰাস্তাত, ইমান ইমান বোকা, এতিয়া ৰাস্তাটো আপুনি চাইছে নহয় বাইক চলাই কি অৱস্থাত আহিছে। এই চৰকাৰক সেইটোৱে কৈছোঁ, আমাক ৰাস্তা পদূলিটো ভাল কৰি দিয়ক, এইটোৱে বহুত ডাঙৰ সমস্যা আমাৰ। বোকাহাটৰ পৰা উত্তম কুমাৰ শৰ্মা, ৰিপৰ্ট নিউজ নেক্সট। আপুনি গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ংক আগৰৱাল, গেষ্ট্ৰ আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ সুলেমান মেডিশ্বপ, বি কে ৰোড, মুছলিম পট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আর 9706532197।